জলকীয়া পাত কি মেগা কাটি লৈছ না কি বঢ়িয়া কে ভিজি গৈছ তো ফ্রেন্ডস কি খবর আপোনালোকৰ আজি আকৌ এটা ভিডিও বনাব লৈছো আজি মানে কি জানা 2K সাবস্ক্রাইবার কমপ্লিট হৈ গল তো হেকানে মানে পার্টি এটা বনাই ৰাখিছো আৰু ঘৰতে ঘৰৰ দুজন ফেমিলি মেম্বাৰ আহিব তো সবে মিলি খানা এটা খাম 2K হৈ গল এনে সবকে থ্যাংক ইউ কৈছো আৰু আজি ভিডিওটো বনাইছো খানা বনাইছো কিনো বনাম আৰু সদায় বনোৱা বস্তু তাকো দেখাইছো কেনেকে বনাম ফুল খানা আয়োজন চলি আছে একদম বঢ়িয়া কে সব বস্তু রেডি কৰি ললে ফলে পোলাও পুৰা গেছত বহাই এটা প্রেসার ঢাকনি চাকনি বন্ধ কৰিলে মই এটা চিকেনটো বনাম একদম সিম্পল চিকেনটা বনাম একো বেছি টান টান নহয় সিম্পল চিকেন আজি তো কেৰাহীত তেল দি ললো হৰম তেল গৰম হৈ আছে এতিয়া অলপমান প্ৰথম আমি গোটা জিৰা অলপমান দি দিম দুটামান শুকান জলকীয়া দুখিলা তেজপাত তো এইকেইটা বস্তু দিলোঁ তো 1.5 কেজি চিকেন আছে তো 100 গ্রামমান আমি পিঁয়াজ দি দিম কাটি লওঁ মিহি মিহি কাটি লোৱা পিঁয়াজ আমি দি দিছোঁ দেখিছানে পিঁয়াজখিনি একদম গোল্ডেন ব্রাউন হওয়ালকে আমি ভাজিব লাগিব রাইজে আগফালে পুরা খেলত লাগিছে এতিয়া বটল খেল তো আজি মানে 2K সেলিব্রেশন বাহ এটা পার্টি খুব লাগিব রে জিকা মানে পার্টি খুব লাগিব এতিয়া নহল আহিলে সি তাৰ পাৰ্টি খোৱা আগতে মানুহ পৰিয়ে গৈছে দেখোন তো আমাৰ পিঁয়াজখিনি একদম বঢ়িয়াকৈ এতিয়া গোল্ডেন ব্ৰাউন হৈ গ'ল এতিয়া আমি ইয়াত দি আদা আৰু নহৰু দি দিলোঁ আৰু এতিয়া ভালকৈ মিক্স কৰিম 1 চামুচ হালধি 1/2 চামুচ ধনিয়া 1/2 চামুচ ৰেড চিলি পাউডাৰ আৰু বঢ়িয়াকৈ গোটেই বস্তুখিনি মিক্স কৰিম এতিয়া দেখিছেনে কি মস্তি কালাৰ ওলাইছে দেখিছেনে মজা কালাৰ ওলাইছে আৰু এতিয়া দি দিম আমাৰ মেৰিনেট কৰি থোৱা চিকেনখিনি আমি ইয়াত দি দিম বঢ়িয়াকৈ একবাৰ এতিয়া লৰাই দিম দেই তো এতিয়া দিম 1 চামুচ চিকেন মচলা মানে যিখিনি মচলা দিবলগীয়া আছিলে সব মচলা আমাৰ দিয়া হৈ গ'ল তো বঢ়িয়াকৈ একবাৰ মিক্স কৰিম কি ধুনীয়া কালাৰ ওলাইছে দেখিছেনে আৰু মজা স্মেল এটা মাৰি আছে একদম বঢ়িয়া গোন্ধ ওলাইছে একদম আৰু এতিয়া চিকেনখিনি আমি একদম মিডিয়াম ফ্লেমত মিডিয়াম টু ল' ফ্লেমত আমি 10 মিনিট আমি সিজিবলৈ দিম তো এইফালে আমাৰ চিকেনটো সিজি আছে তো আমাৰ এতিয়া পোলাওখিনি আমাৰ অলৰেডি হৈ গ'ল তো পোলাওখিনি কেনেকুৱা হৈছে একবাৰ চেক কৰি লওঁ দেই অ' জহা চাউলৰ পোলাও মজা কি ধুনীয়া গোন্ধ ওলাইছে ন ইয়াৰ এতিয়া আমি অলপমান কি দিম কাজুটো দিয়া নাছিলোঁ কাজুটো আমি সদায় পিছতে দিওঁ এনেকৈ এতিয়া কাজু অলপ ফ্ৰাই কৰি আনিছিলোঁ কাজু দি দিলোঁ আৰু অলপমান কিচমিচ দি দিলোঁ জোখত দিছোঁ অলপমান আৰু এতিয়া গোটেই বস্তুখিনি একবাৰ ভালকৈ লৰাই দিম পোলাওখিনি এই মজা এই জহা চাউলৰ পোলাও গোন্ধ নহয় কি ক'ব আৰু তো আমাৰ 10 মিনিট হৈ গ'ল এতিয়া চিকেনখিনি চেক কৰোঁ বঢ়িয়া মজা গোন্ধ মৰিছে একদম আৰু 3 মিনিট গোন্ধ এটা ওলাইছে দেই এইটো কাজু আৰু বিলাহী পেষ্ট যে বনাই ৰাখিছিলোঁ এতিয়া এইখিনি দি দিম আৰু ইয়াত লাগি থকাখিনি পানী দি অলপ আউফালি পেলাই দি দিম বঢ়িয়াকৈ মিক্স কৰিম এতিয়া 10 মিনিট আকৌ ঢাকন দি পেলাই একদম মিডিয়াম ফ্লেমত সিজিবলৈ দিওঁ আফটাৰ 10 মিনিটছ আকৌ ইয়াক এবাৰ চেক কৰিম আমাৰ 10 মিনিট হৈ গ'ল সিজা এবাৰ চেক কৰি লওঁ দেই আমি আলু চালু দিয়া নাই পিয়'ৰ চিকেন কাৰী বনাইছে আলু চালু একো দিয়া নাই তো দেখিছে না কি বঢ়িয়াকৈ সিজি গৈছে মাংসবোৰৰ মজা গোন্ধ ওলাইছে কালাৰ চালাৰ কিমান ধুনীয়া ওলাইছে তো আজি একদম একদম তামাম চিকেন কাৰী এটা বনিলে তো 2K চেলিব্ৰেশ্যনত চিকেন কাৰীটো ভাল হ'ব যেন লাগিছে পোলাওটো বঢ়িয়া হৈছে গোন্ধটো মই আপোনাক ক'লোঁ না তামাম গোন্ধ ওলাইছে খানা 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 2K কা খানা চিকেন কি ক'লি তেতিয়াতো দুটা কেক আনি দিম তোক মই আমি 1K চেলিব্ৰেট কৰাই নহ'লে নে আজি আজি 2K চেলিব্ৰেট কৰি দিছো এজন সুদূৰ লক্ষীমপুৰৰ পৰা আহিছে আমাৰ 2K ছাবস্ক্রাইবাৰ চেলিব্ৰেট কৰিবৰ কাৰণে চব একদম আজি মাটিত বহাই দিছো আৰু এইটো আশাতে চবেই আহি পেলাই ইয়াত ভাত খাইছে ডাইনিং টেবুল এৰি এইটো আশাৰে চবেই তলত একদম বহি কষ্ট হৈছে যদি তলতে খাব বোলে এই লখিমপুৰৰ পৰা অহা মানুহটোকো বাৰু মাটিত বহাই খুৱাব লাগে ন তহঁতিয়ে এই আলহী এৱাৰ ল'ৰাটোক তহঁতি মাটিত বহাই খুৱাইছ তহঁতি যে খাই আছ ৰিভিউ দে বৰাবৰ খানা কি হৈছে কেলে খং উঠিলে বুলি তই ৰিভিউ নিদিবি নি বোলো খানা কেনেকুৱা হৈছে ভণ্টি খানা কেনেকুৱা হৈছে কেনেকুৱা হৈছে শ্ৰেষ্ঠ গজব বেইজ্জতি গজব বেইজ্জতি
কেনেকুৱা হৈছে খানা মানুহজনী তুমি যদি ৰিভিউ নিদিয়া তোমাৰ লগত মোৰ ৰিষ্টা খতম ভাই কেজি লাগি আগে স্বাদ অ তুমি সেইটো বিচাৰিছা মানে মই ভবা নাছিল যে তুমি তেনে কবা বুলি মই কৈছো যে তুমি যদি ৰিভিউ নিদিয়া তেতিয়া ৰিষ্টা খতম সেইটো পিছৰ কথা কেলে তুমি তুমি ভাল হৈছে বুলি কৈ দিয়া সেইদিনা হৈ যায় প্ৰথমবাৰতে তুমি যিচুত মাৰি দিলা মোক আজি তোকে চেলিব্ৰেট কৰোঁতে অন্তৰত ইমান আঘাত দিছা আজি কোনোবাই এইটো কয় যে তয়ো খা বুলি কোনো এতিয়ালৈকে মোক খোৱাবলৈ নকলে চবেই ষ্টাৰ্ট কৰিলে এতিয়া ক'লে কি হ'ব মই খোৱা তহঁতে তাৰ আগতে মনত পৰিলে তেতিয়া তুমিও খোৱা বুলি কোনোবাই ক'ব লাগিছিল নাপায় এনেকুৱা কৰিব দিছা এই কাৰিকৰ সদায় এনেকুৱাই হয় লাষ্টতে খাবলৈ পায় কাৰিকৰ খাই দিওঁ আৰু দিয়ক